ওম নম শিৱাই নমস্কাৰ বন্ধুসকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ডিচেম্বৰ মাহটো মীন ৰাশি জাতক জাতিকাসকলৰ কিদৰে পাৰ হ'ব, কেনেধৰণৰ পৰিৱৰ্তন আপোনালোকৰ বাবে লৈছে, বছৰৰ শেষৰ মাহটো আপোনালোকৰ কোনখিনি ক্ষেত্ৰত বিশেষকৈ অলপ সাৱধান হ'ব লাগিব, কেনেধৰণৰ পৰিৱৰ্তনে আপোনালোকৰ জীৱনত ইতিবাচক ফলাফল দিব, সকলোখিনি তথ্য আপোনালোকে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। নতুনকৈ যদি চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক এটা কৰিবলৈ নাপাহৰিব। এই ৰাশিফল ভিডিঅ'টো হৈছে চন্দ্ৰমা গুটি আধাৰিত ৰাশিফল। আহকচোন গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। বিশেষকৈ ডিচেম্বৰ মাহৰ ৰাশিফল অনুসৰি বিশেষকৈ মীন ৰাশি জাতক জাতিকাসকলৰ এই গোটেই মাহটো কিছু বিশেষ পৰিকল্পনা কৰিব আৰু আপোনালোকৰ যি প্লেনিং বা পৰিকল্পনা আছে সেইখিনি সাৰ্থক হ'বলৈ কৈছে, সেইখিনি বাস্তৱত ভালদৰে প্ৰতিফলিত হ'ব বুলি কৈছে। বিশেষকৈ পৰিয়ালৰ সদস্যসকলৰ সৈতে গুৰুত্বপূৰ্ণ আলোচনা হ'ব এই মাহত। মীন ৰাশি জাতক জাতিকাসকলৰ এই মাহত আপোনালোকৰ ব্যক্তিত্বও উন্নত হ'ব বুলি কৈছে। ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলে পঢ়া শুনা আৰু কেৰিয়াৰৰ প্ৰতি অতি গুৰুত্বপূৰ্ণ হ'ব বুলি কৈছে। এই মাহটোত বিশেষকৈ কষ্ট কৰিব লাগিব যুৱক যুৱতীসকলে, ছাত্ৰ ছাত্ৰীসকলে, তেতিয়াহে তাৰ ফল আপোনালোকে লাভ কৰিব বুলি কৈছে আৰু আপোনালোকৰ কষ্ট অনুযায়ী আপুনি অনুকূল ফলাফল লাভ কৰাৰ ক্ষেত্ৰত সফল হ'ব। ধ্যান ৰাখক কিছুমান বিষয়ত, সময় অনুযায়ী নিজৰ আচৰণ সলনি কৰিব লাগিব পৰিস্থিতি সাপেক্ষে। কোনো অচিনাকি ব্যক্তিৰ লগত কোনো গুৰুত্বপূৰ্ণ কথা বতৰা বা কাম কাজ কৰাৰ আগতে তেওঁৰ বিষয়ে সঠিকভাৱে গৱেষণা কৰক, চাই ল'ব। সময়খিনিত কৈছে যে সৰু সৰু অসাৱধানতাৰ বাবে আপুনি ঠগ খাব পাৰে, গতিকে প্ৰতিটো সুযোগত প্ৰতিটো পৰিস্থিতিতে আপোনালোকে সাৱধান হৈ আগবাঢ়িবৰ বাবে চেষ্টা কৰক বুলি কৈছে এই গোটেই মাহটো। ইগো আৰু খং নিয়ন্ত্ৰণ কৰিব লাগিব, আপোনাৰ এই গুণবোৰ ইতিবাচকভাৱে ভাল ধৰণে ব্যৱহাৰ কৰাটো ভাল হ'ব বুলি কৈছে। ব্যৱসায় দৃষ্টিকোণৰ পৰা এই মাহৰ প্ৰথম ভাগখিনিত কাম কাজত কোনো ধৰণৰ পৰিৱৰ্তন কৰিবলৈ তৎক্ষণাত চেষ্টা নকৰিব। পৰিৱেশ আৰু চিটুৱেশ্যনটো আপোনালোকে চাইহে ব্যৱসায় ক্ষেত্ৰত কিছু পৰিৱৰ্তনৰ বাবে চিন্তা কৰি আগবাঢ়ক বুলি কৈছে, কাৰণ অতিৰিক্ত কামৰ বোজাও আপোনালোকৰ এই মাহত থাকিব, কামৰ প্ৰেছাৰ যথেষ্ট থাকিব ব্যৱসায় ক্ষেত্ৰত। এই পৰিৱৰ্তনবোৰ অনাটোৱেই বৰ্তমান কাম কাজত অলপ বাধাৰ সৃষ্টি হ'ব পাৰে কিছুমান ক্ষেত্ৰত, গতিকে চাই চিতি ল'ব। নিয়োজিত লোকসকলে নিজৰ কামবোৰ অতি সাৱধানে কৰাৰ প্ৰয়োজন আছে বুলি কৈছে। এই সময়ত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত ছিনিয়ৰসকল বা আপোনালোকৰ উচ্চপদস্থ বিষয়াৰ লগত কিছু বিবাদৰ সৃষ্টি হ'ব পাৰে আৰু সেই পৰিস্থিতি যাতে আপোনালোকে নিয়ন্ত্ৰণ কৰিব পাৰে বা অলপ কমাব পাৰে, যাতে তেনেকুৱা ধৰণৰ যদি পৰিৱেশ নহয় তাৰ প্ৰতি আপোনালোকে যদি অলপ সতৰ্ক হৈ থাকে নিজৰ কাৰণে ভাল হ'ব বুলি কৈছে। ঘনিষ্ঠ আত্মীয় আগমনৰ বাবে এই বছৰটোৰ এই শেষৰ মাহত বিশেষকৈ ঘৰখনত এক জীপাল পৰিৱেশৰ সৃষ্টি হ'ব পাৰে কিছু লোকৰ ঘৰত। পৰিয়ালৰ সদস্যৰ মাজত কথা বতৰাৰ মধুৰতা আহিব, সমন্বয় বৃদ্ধি পাব বুলি কৈছে। প্ৰেমৰ সম্পৰ্কত জড়িত হৈ আপোনালোকৰ বাবে ব্যক্তিগত সমস্যা বাঢ়িব পাৰে কিছুমান ক্ষেত্ৰত কৈছে যে। স্বাস্থ্যৰ ভাগত বিশেষকৈ মাহৰ প্ৰথম ভাগখিনিত ডায়েবেটিছ আৰু ৰক্তচাপৰ লগত জড়িত সমস্যা কিছু লোকৰ বাঢ়িব পাৰে, যাৰ বাবে আপুনি ভাগৰুৱা মানসিক চাপ অনুভৱ কৰিব পাৰে, একেবাৰে অসাৱধান নহ'ব এই সময়খিনিত কৈছে। গতিকে ধ্যান ৰাখক আৰু এই মাহত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত নতুন সুযোগো আহিব, আত্মবিশ্বাস আৰু প্ৰভাৱ বাঢ়িব। বিশেষকৈ এই সময়খিনিত পৰিয়ালৰ পৰা সুখ আপোনালোকে লাভ কৰিব, সম্পত্তি ক্ৰয় কৰাৰ সম্ভাৱনা থাকিব, সম্পত্তিৰ পৰা সুখ পাব, বাহন ক্ৰয় কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে এই মাহৰ শেষৰটো ফাললৈ। পৰিয়ালত শুভ কাম হোৱাৰ সম্ভাৱনা থাকিব। বছৰৰ এই শেষৰ মাহটো বিশেষকৈ অৰ্থাৎ ডিচেম্বৰ মাহটো আপোনালোকৰ নিজৰ বিকাশৰ বাবে, নিজৰ উন্নতিৰ বাবে আপোনালোকৰ এটা ভাল সুবৰ্ণ সুযোগ আহিব। পৰিয়ালৰ সদস্যৰ সপোনবোৰ পূৰণ কৰিবৰ বাবে আপোনালোকে কিছু পৰিমাণৰ হ'লেও সফল হ'ব বুলি কৈছে। কিন্তু মাহৰ শেষৰ ফাললৈ কামত অলপ বাধা আহিব পাৰে, কিছুমান মানুহৰ আচৰণত আপুনি অশান্তি পাব পাৰে, প্ৰত্যাহ্বান আহিব, চিন্তা নকৰাকৈ সিদ্ধান্ত লোৱাটোৱে আপোনালোকৰ সমস্যাৰ বৃদ্ধি কৰিব পাৰে। গতিকে যিকোনো সিদ্ধান্ত লওঁতে চিন্তা কৰিহে লওক বুলি কৈছে। কিবা এটাৰ কামৰ সন্দৰ্ভত অজ্ঞাত কথাৰ ভয় আপোনালোকৰ থাকিব পাৰে, শংকাৰ থাকিব পাৰে মনত, গতিকে সেইখিনি ক্ষেত্ৰত নিজকে সাহসী কৰি তুলিব লাগিব। বৰ্তমান চাকৰি বা কৰ্মৰ ক্ষেত্ৰত শক্তি আৰু স্থিৰতা থাকিব বুলি কৈছে। আপোনালোকৰ কিবা এটা কামত যদি কনফিউজন থাকে, ডাউট বা সন্দেহ আপোনালোকৰ ভাৱ বুজে, তেনেহ'লে অভিজ্ঞ ব্যক্তিৰ পৰা যদি পৰামৰ্শখিনি লয় আপোনালোকৰ বাবে বেষ্ট হ'ব বা ভাল হ'ব বুলি কৈছে। এই সময়খিনিত কৈছে যে আপুনি হয়তো এটা ডাঙৰ দায়িত্ব পাব পাৰে, ব্যৱসায়ত আৰ্থিক লাভ হ'ব, ব্যৱসায় আগবাঢ়ি যাব পাৰিব, শক্তিশালী অনুভৱ হ'ব। ঋণ যদি আপোনালোকে ল'ব বিচাৰিছিল বহু সময়ৰ পৰা, সেইখিনি ক্ষেত্ৰতো কিছু উপলব্ধ হ'ব বুলি কৈছে। বিশেষকৈ যদি আপুনি বিদেশত চাকৰি বা ব্যৱসায় বা বাহিৰা বিজনেছৰ বাবে চিন্তা কৰিছে, তেনেহ'লে সেইখিনি সময়টো আপোনালোকৰ গ্ৰহৰ অৱস্থান অনুকূল, আপোনালোকক সমৰ্থন কৰিব বুলি কৈছে। এই সময়খিনিত ব্যক্তিত্ব শক্তিশালী হ'ব, ইয়াৰ ফলত নতুন প্ৰেমৰ সৃষ্টি হ'ব পাৰে কিছু লোকৰ, নতুন মানুহ আকৰ্ষিত হ'ব, প্ৰেম জীৱন আপোনালোকৰ বাবে এই মাহটোত নতুন সম্পৰ্ক গঢ় লৈ উঠিব পাৰে, ল'ৰা ছোৱালীৰ পৰা সুখ পাব, বৈবাহিক জীৱনত বিয়াৰ সম্ভাৱনা আছে কিছু লোকৰ। এই সময়খিনিত আপোনালোকৰ নতুন সম্পৰ্ক আৰম্ভ হ'ব পাৰে। বিশেষকৈ কৈছে যে মতানৈক্য বা বিবাদ কিছু পৰিমাণে হ'লেও অন্ত পৰিব মাহৰ শেষৰ ফাললৈ।
গুটে এই মাহটোত বিশেষকৈ পৰীক্ষা বা সাক্ষাৎকাৰৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল বুলি কৈছে আকাংক্ষিত ফলাফল লাভ কৰিব পাৰিব লক্ষ্যত উপনীত হোৱাৰ সম্ভাৱনা আছে জটিলতাৰ কিছু অন্ত পৰিব আপোনালোকৰ প্ৰচেষ্টাৰ সম্পূৰ্ণ আপোনালোকে কৰিবৰ বাবে চেষ্টা কৰক আপুনি সফলতা নিশ্চয়কৈ লাভ কৰিব বিশেষকৈ স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা মাহৰ শেষৰ ফাললৈ দীৰ্ঘদিনীয়া ৰোগৰ বাবে বিশেষকৈ আপোনালোকৰ অলপ সমস্যাৰ অনুভৱ কৰিব পাৰে যদি আপুনি সুস্থ হৈ উঠে তেন্তে সময় আপোনালোকক সহায় কৰিব যদি আপোনালোকক স্বাস্থ্যৰ ইতিবাচক পৰিৱৰ্তন কৰিব বিচাৰে তেন্তে ভাল পৰিৱৰ্তন কৰিব বিচাৰে বা নিজকে হেলথি কৰি ৰাখিবৰ বাবে স্বাস্থ্যৱান কৰি ৰাখিবৰ বাবে আপোনালোকে নিজৰ ওপৰত ধ্যান ৰাখিব লাগিব নিজৰ বাবে সময় উলিয়াব লাগিব জিৰণিৰ প্ৰয়োজন আছে উপযুক্ত পৰিয়ালৰ স্বাস্থ্যৰ প্ৰতি কিন্তু কিছু চিন্তা আপোনালোকৰ এই মাহত থাকিব কিন্তু সেয়াও চিন্তাৰ বিষয় এই মাহটোত বিশেষকৈ মীন ৰাশি জাতক জাতিকাসকলক কিছু উপকাৰী আৰু আকৰ্ষণীয় তথ্য লাভ কৰিলে আপোনালোকৰ আত্মবিশ্বাস বাঢ়িব যিকোনো কাম আপোনালোকে এই মাহত সুচাৰুৰূপে সম্পূৰ্ণ কৰিলে ভাল ধৰণে আপোনালোকে যদি কমপ্লিট কৰিব বিচাৰে বা সম্পূৰ্ণ কৰে আপুনি মানসিকভাৱে শক্তি অনুভৱ কৰিব আৰু আপোনালোকৰ দৈনন্দিন কাম কাজ সম্পূৰ্ণ শক্তিৰে পাৰ কৰিব পাৰিব লগতে কৈছে যে পৰিয়ালৰ সৈতে কোনো ধৰ্মীয় স্থান ভ্ৰমণৰ বাবে এক কাৰ্যসূচী প্ৰস্তুত কৰিলে মানসিক শান্তি লাভ কৰিব এই মাহত অচিনাকি মানুহৰ সংস্পৰ্শত থকা আৰু নিজৰ কাম কাজ ভাগ বতৰা কৰিলে আপোনালোকৰ ক্ষতি হ'ব পাৰে গতিকে এই কথাটোৰ প্ৰতি কিন্তু আপোনালোকে দকৈ চিন্তা কৰিহে আগবাঢ়ক বুলি কৈছে অৱশ্যে কিছু প্ৰত্যাহ্বান থাকিব কিন্তু বুজাবুজি আৰু সাৱধানতাৰে আপুনি এইটো অতিক্ৰম কৰিব যিকোনো সিদ্ধান্ত খৰখেদাকৈ লোৱাৰ পৰিৱৰ্তে এই মাহত চিন্তাশীলভাৱে ল'বলৈ বাবে চেষ্টা কৰক ব্যৱসায়িক কাম কাজত কিছু প্ৰত্যাহ্বান বা আপোনালোকৰ সমস্যা থাকিব পাৰে কিন্তু কৰ্মচাৰীৰ বাবে কিছু মানসিক উত্তেজনা বাঢ়িব পাৰে কিন্তু নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব আৰু যিকোনো সমস্যা শান্তিপূৰ্ণভাৱে ধৈৰ্য ধৰি আপোনালোকে সমাধান কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে চাকৰিত পাৰস্পৰিক মতানৈক্য আৰু ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে আৰু এনে পৰিস্থিতিত নিজকে কণ্ট্ৰল কৰি ৰাখিব লাগিব নিজকে বিশেষকৈ অলপ বিশেষকৈ ধৈৰ্য ধৰিব লাগিব অৰ্থাৎ ধৈৰ্য সংযম আপোনালোকৰ কিছু প্ৰয়োজন আছে এই মাহত কিন্তু এই সময়খিনি নিশ্চিতভাৱে আপুনি নিজাববীয়াকৈ পৰিস্থিতি স্বাভাৱিক কৰি তুলিব পাৰিব বুলি কৈছে অফিচত বা কৰ্মক্ষেত্ৰত শৃংখলাবদ্ধ পৰিৱেশৰ সৃষ্টি কৰিব পাৰিলে বহুত বেছি ভাল হ'ব বুলি কৈছে পদোন্নতিৰ সুযোগ দেখা পোৱা গৈছে প্ৰেম বা বৈবাহিক জীৱনত মাহৰ মধ্যভাগত পৰিয়ালৰ সৈতে মনোৰঞ্জন আৰু আনন্দৰ সময় কটাক প্ৰেমৰ সম্পৰ্কত অলপ ঘনিষ্ঠতা বাঢ়িব স্বাস্থ্যৰ মাহৰ আপোনালোকৰ মধ্যভাগত স্বাস্থ্যৰ মোটামুটি মধ্যমীয়া দেখা পোৱা গৈছে একো চিন্তা নকৰিব মাত্ৰ বতৰ অনুসৰি কিন্তু নিজৰ দৈনন্দিন কাম কাজখিনি আপোনালোকে কৰি থাকক আৰু নিজকে স্বাস্থ্যসন্মত যিখিনি আপোনালোকৰ নীতি নিয়ম আছে সেইখিনি ভাল কৰি আপোনালোকে ফলো কৰক ভাল এটা প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব বুলি কৈছে আনৰ কথা বতৰা শুনি পেলাই কৰ্মৰ ক্ষেত্ৰত মাহৰ মধ্যভাগত আপোনালোকে যিকোনো সিদ্ধান্ত তৎক্ষণাত ল'ব নালাগে বুলি কৈছে আৰু নিজৰ লগতে নিজৰ পিতৃ মাতৃৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু এই মাহত আপোনালোকে অলপ গুৰুত্ব দিবই লাগিব বুলি কৈছে বিশেষকৈ এই কথাখিনিৰ প্ৰতি আপোনালোকে গুৰুত্ব দিব আৰু কৈছে যে এই মাহত আপোনালোকৰ বিশেষকৈ প্ৰায়বোৰ দিনেই উল্লাস আৰু শক্তি থাকিব কনফিডেন্স এটা মনত থাকিব আপোনাৰ নিয়মীয়া কামৰ উপৰিও আপুনি কিছু তথ্য আহৰণৰ ক্ষেত্ৰতো সময় খৰচ কৰিব এই মাহত যিকোনো সামাজিক কাম কাজত আপোনালোকৰ উপস্থিতি আৰু চিন্তাৰ শলাগ লোৱা হ'ব বুলি কৈছে ক'ৰবাত আবদ্ধ হৈ থকা টকা আদি ঘূৰাই পাব পাৰে চেষ্টা কৰি চাবচোন নিশ্চয়কৈ সফল হ'ব যিকোনো পৰিস্থিতিত ভাৰসাম্য ৰক্ষা কৰি থাকক এই মাহত কিছুমান মানুহে প্ৰতিযোগিতাৰ বাহিৰত আপোনালোকৰ বিৰুদ্ধে উৰা বাতৰি বিয়পাব পাৰে কিন্তু এই কামবোৰে আপোনালোকৰ সন্মানৰ ওপৰত কোনো প্ৰভাৱ পেলাব নোৱাৰে কিন্তু নিজৰ ওপৰত কিন্তু সেইখিনি কনফিডেঞ্চ ৰাখিব লাগিব হতাশ নহ'ব কোনো অচিনাকি ব্যক্তি বেছিকৈ বিশ্বাস নকৰিব এই ডিচেম্বৰ মাহটোত কিন্তু মীন ৰাশি জাতক জাতিকাসকলে অলপ গুৰুত্ব দিব লাগিব বুলি কৈছে এই সময়খিনিত কেৱল নিজৰ চিন্তাধাৰাক অগ্ৰাধিকাৰ দিয়ক আপোনালোকে সকলোৱে নিশ্চয়কৈ ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হওক বুলি কৈছে ব্যৱসায় দৃষ্টিকোণৰ পৰা এই মাহটো অত্যন্ত শুভ দেখা পোৱা গৈছে চৰকাৰী কামৰ লগত জড়িত ব্যৱসায় লাভ হ'ব ৰিয়েল ইষ্টেটত বিশেষকৈ লাভজনক চুক্তি চূড়ান্ত হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত কামৰ বুজাৰ বাবে অতিৰিক্ত সময় কাম কৰিবলগীয়া হ'ব পাৰে বিশেষকৈ মাহৰ শেষৰ ফাললৈ ঘৰৰ পৰিৱেশ মধুৰ আৰু সুখদায়ক কৰি ৰাখিবৰ বাবে যিমান পাৰে চেষ্টা কৰক আপোনালোকৰ জীৱনসংগীৰ সৈতে আৱেগিক ঘনিষ্ঠতা গঢ়ি তোলাৰ ক্ষেত্ৰত আপোনালোকৰ প্ৰচেষ্টা অত্যন্ত প্ৰয়োজনীয় বুলি কৈছে স্বাস্থ্যৰ প্ৰতি অসাৱধান নহ'ব বৰ্তমান পৰিৱৰ্তিত ঋতুত আপোনালোকৰ দৈনন্দিন কাম কাজ সংগঠিত কৰি ৰখাটো অতিকৈ প্ৰয়োজনীয় বুলি কৈছে নিজকে সুস্থ কৰি ৰাখিবৰ বাবে যিমান পাৰে আপোনালোকে চেষ্টা কৰক বুলি কৈছে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কিছু নতুন আৰু উৎকৃষ্ট তথ্য বিশেষকৈ এই মাহত লাভ কৰিবলৈ গৈছে কিছুমান বিশেষ ব্যক্তিৰ সংস্পৰ্শৰ বাবে আপোনালোকৰ চিন্তাশৈলীত আচৰিত ধৰণৰ পৰিৱৰ্তন আহিব বুলি কৈছে আপোনালোকৰ ইতিবাচক বা ভাল চিন্তাধাৰা বিশেষকৈ আপোনাৰ প্ৰগতিৰ বাট মুকলি কৰিব বুলি কৈছে আগবাঢ়ি যাব পাৰিব যুৱক যুৱতীসকলে এই মাহত বিশেষকৈ সময়ৰ সঠিক আপোনালোকে ব্যৱহাৰ কৰক বুলি কৈছে সময় গতিকে আপোনালোকৰ নিজৰ আচৰণত পৰিৱৰ্তন কৰিবৰ বাবে চেষ্টা কৰক সংৰাগবোৰ আপোনালোকে নিয়ন্ত্ৰণ কৰক বুলি কৈছে নিজৰ কেৰিয়াৰৰ প্ৰতি ফ'কাছ দিলে নিশ্চয়কৈ ভাল হ'ব বুলি কৈছে আপোনালোকৰ সকলোৰে এই ডিচেম্বৰ মাহটো সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক যদি নতুনকৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব
আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰিছো আগন্তুক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক কমেন্ট বক্সত অনুগ্ৰহ কৰি ওম নমঃ শিৱায় লিখি দিব